Welcome to my Kakosang vlog. So আজি মই গৈ আছোঁ এনেকুৱা এটা জেগাত য'ত নেকি ডাঙৰ ৱাটাৰফল আছে। মই মৰাণৰ পৰা ট্ৰেইনে যাম, তাৰ পাছত নেক্সট ডে ৱাটাৰফলটো চাবৰ যাম। এক কিলোমিটাৰ খোজকাঢ়ি যাব লাগে পাহাৰৰ মাজে মাজে। পাহাৰৰ মাজত আপোনালোকে যোৱা এটা ফূৰ্তিয়ে বেলেগ। চ' আজি এই ভিডিঅ'টোত দেখিব আপোনালোকে কেনেকৈ মই যাম। চ' ব'লক আজি কাকচাং মোৰ লগত, আৰু শেষলৈকে আপোনালোকে চাই থাকিব কেনেকৈ মই কাকচাঙত গৈছিলোঁ। চ' ইট ইজ মাই লং টাইম। মই বহুত বছৰৰ মূৰত আজি ট্ৰেইনত যাত্ৰা কৰিম। চ' ভিডিঅ'টো চাই দিব ধুনীয়াকৈ বনাম। একচুৱেলি বহুত আজি 4 বছৰ 5 বছৰ আগতে মই ডিমাপুৰ কহিমা গৈছোঁ ট্ৰেইনত। চ' আজি এইখন আমাৰ মৰাণ ষ্টেচন হয়। এতিয়া আমি ট্ৰেইনৰ কাৰণে ৰখি আছোঁ। ছাগলী খাওঁ। চ' আমি ৰাইট নাও আহি পাইগ'লোহি। এতিয়া নামি গ'লোঁ বৰ্তমান ট্ৰেইনৰ পৰা। আজি বহুত দেৰি লাগিলে আহিবলৈ কাৰণে। আজি কেইবাটাও দবাত উঠি পৰিলোঁ, সেইটো কেইবাটা নহয় ফাইনেল আমি আহি পালোঁ গোলাঘাট। ফৰকাটিং পাই গ'লোহি। বাদ দিয়া আৰু গাড়ীতে খাব আছিল। চ' বহুত দেৰি মত আহি চ' এয়া ফৰকাটিং পাই গ'ল। এইটো ফৰকাটিং ষ্টেচন। পটল সেনেকৈ পেলাই নেকি হয় নাই? সেইবোৰ বেয়া কাম কৰিছে। তাত আমি তাত 2টা বজাত ওলাইছিলোঁ। 2টা বজাত এতিয়া 7:47 7:47 হৈ গ'ল। আৰু এইফালে ভিনটো ৰখি আছে আমাক পিক আপ কৰিবৰ কাৰণে। চ' এই পাই গ'লোহি। ক'ত আছে ভিনটো? সেইফালে চ' কেনেকুৱা লাগিছে এতিয়া? চ' আমি ৰাইট নাও ট্ৰেইনৰ পৰা এতিয়া নামি গাড়ীত গৈ আছোঁ বৰ্তমান। আৰু ইয়াৰ পৰা আছে 5 কিলোমিটাৰমান হ'ব মানে। একচুৱেলি আজি বহুত বছৰ মূৰত উঠিছোঁ ট্ৰেইনত, কমচে কম 7 বছৰমান হ'ব। চ' কম হ'লেও বেছি নহয়। মানে হাৱাতো যাম দেই। কিন্তু যিটো ৰাস্তাত আহিছিলোঁ সেইটো যাম। 2টা ৰাস্তা আছে, এটা অকণমান ভঙা। অহা বছৰ যাম দেই বুলি সেইকাৰণে। চ' আমি ৰেডি হৈ গ'লোঁ এতিয়া। কালি ৰাতি আমি পালোঁহি। আজি আমি গৈছোঁ গৰম পানী। চ' লেটছ গ' এভৰিথিং। So let's go. Heading to a new place. I don't know where we'll go. And we have family like and sisters, brothers. Say hi. And so let's explore today. And you may know, you have already seen my title. So where we are going today. And so I'm so excited for today. So আজি আমি আহিছোঁ কাকচাং waterfall. আৰু গোলাঘাটৰ পৰা আহি আছোঁ, আৰু বেছি ডোখৰ নাই। বৰ্তমান আহি আমি কমচে কম 25 কিলোমিটাৰমান আহিলোঁ, আৰু অলম'ষ্ট আছে 25 কিলোমিটাৰমান। চ' ভাল লাগিছে, গোটেই গছ গছনি এইফালে দেখিছে। প্ৰথম গৈছোঁ ৱাটাৰফলছটো চাবৰ কাৰণে। Kakosang Waterfall. That's a very hard like
পাইছোঁ বুলি চ' আমি পাইছোঁ এতিয়া কাকচাং ৱাটাৰফলছটো চ' এয়া গেট আউটখন বনাই আছোঁ চ' আমি 2 ঘণ্টা ৰাস্তাত 2 ঘণ্টা ৰাস্তা কি বুলি কয় 2 ঘণ্টা ৰাস্তা পালোঁ ন চ' 2 ঘণ্টামান পাছত আমি এতিয়া বৰ্তমান আমাৰ ডেষ্টিনেশ্যন পাইছোঁহি কাকচাং ৱাটাৰফলছ এইটো প্ৰথমবাৰৰ বাবে আমি আহিছোঁ এইটো য'ত কাৰ্বি আংলঙত আছে চ' আৰু অলপ আছে 1.2 কিলোমিটাৰমান আছে চ' আপোনালোকক আজি দেখাম ধুনীয়াকৈ ওপৰৰ পৰা চেলিয়া চিনেমেটিক শ্বট এই বন্ধাইখন বাইক আছে তো আমি গেটৰ মুখ পাই গ'লোহি বৰ্তমান আৰু টিকেট চিকেট লৈ লোৱা হৈ গ'ল গাড়ী টিকেট চাই লওক 100টামান লৈছে আৰু বৰ্তমান আৰু আমাৰ ডেষ্টিনেশ্যন পাইছোঁৱে আৰু খুলিলে ল'ব লাগিছিলে বাৰু পানী নামি গৈছে চ' ফূৰ্তি লাগিছে আহি আছোঁ পাহাৰ উঠিমগৈ এতিয়া ফলছ কাৰণে প্ৰথমবাৰৰ পৰা আহিছোঁতো ইমান এটা এক্সপিৰিয়েঞ্চ নাই এইবিলাক মাটি কঁঠাল গোটেই আছে পাহাৰত আৰু এইবিলাক ধুনীয়াকৈ ঘৰ বনাই দিছে আৰু এইফালে পাৰ হ'ব লাগিব চ' বৰ্তমান আমি আহি পাই গ'লোঁ ৱাটাৰফলছটোৰ ওচৰত আৰু গাড়ী ইয়াতে পাৰ্কিং কৰি দিয়া হ'ল আৰু এইডোখৰ আমি খোজে যাব লাগিব প্ৰথম এটা গেট পালোঁ আৰু এটা গেট পাইছোঁ ইয়াত চ' আই এম চ' এক্সাইটেড এবাউট খোজকাঢ়ি যাব লাগিব মানে জোতা খুলিবই লাগিব কোনে অঁ জোতাটা খুলি থৈ যোৱাকৈ আকৌ তো ইয়াতে ঘৰ এটা বনাই দিছে যদি মানুহবিলাক আহে হেৰি কৰিব পাৰিব ৰেষ্ট চেষ্ট ল'বৰ কাৰণে টুৱাৰ্ডছ ৱাটাৰফল যোৱাবাৰ 2-3 মাহ আগত মই কি কয় শ্বিলঙত গৈছিলোঁ শ্বিলঙৰ ৱাটাৰফলটো চাইছিলোঁ এইটো তাতো ভাল লাগিলে খুবেই সুন্দৰ লাগিছে যদি আপোনালোকে সেই ব্লগটো চোৱা নাই চাব এণ্ড পূৰা পানী আহি আছে পানী মানে তলেদি বেছি পানী হৈ গ'লে ওপৰেদি যাব লাগিব কাৰণে এইটো বনাই দিছিলোঁ মই কৈছোঁ যে বাইদেউ খোজকাঢ়িব নোৱাৰিছে মাইকী মানুহ হ'লে অলপ খোজকাঢ়িব লাগেতো দিগদাৰ হৈ যায় আৰু আমাৰ এই মতাকেইটা হ'লে পূৰা খোজকাঢ়ি গৈছে বিন্দাছ এইবিলাক পানী জনা হয় কাষে কাষে গৈ আছোঁ আৰু চুনি পাইছে এই চব আছে হাতী গোবৰ এই চপা অ'কে চ' পাইছোঁ নিচিনা লাগিছে আহি জংঘল পূৰা ঘন জংঘল আকৌ এই পানী খচিব নালাগে ব্ৰিজ যিখিনি পূৰা বনাই দিছে পানী বেছি হ'লে পাৰ হ'বলৈ এবাৰ মই পানীয়েদি যাম ভাবিছোঁ নালাগে তই নালাগে সেইফালে যা অ' মাই গড পূৰা ঠাণ্ডা পানী পানী পূৰা ঠাণ্ডা পানী দুটাকৈ কেমেৰা বেগ ড্ৰোন বেগ লৈ আহিবলৈ বহুত কষ্ট হয় আপোনালোকৰ কাৰণে বহুত কষ্ট কৰি ভিডিঅ' বনোৱা হয় দেখিছে আৰু এইবিলাক জংঘল জেগা হয় যদি আহে আপোনালোকে ফেমিলি বা অকণমান মানুহ সৰহকৈ আহিব লাগে কেলৈ এইবিলাক জংঘল এৰিয়াটো চ' অকলে বা দুজন আহিবলৈ অকণমান হেৰিয়ে হয় সৰহকৈ আহিলে ভাল লাগিব আহি আহোঁতে 12 বাজি গৈছেগৈ কমচে কম আমি 600মান মিটাৰ খোজকাঢ়ি আহিছোঁ নেকি আৰু তাকো পাহাৰত যিটো ৰ'দত 12 বাজি গৈছেগৈ নাই পোৱা পূৰা ঘামি জুমি শেষ হৈ গৈছিলোঁ গৰমত আৰু ভাল হাফ পেণ্ট পিন্ধি আহিছিলোঁ বুলি চেণ্ডেল পিন্ধি আহিছিলোঁ বুলি নহ'লে গম পাই গ'লো হেঁতেন সিহঁতে অলপ বহি লওঁ নহ'লে আৰু কিমান আছে নাজানো অ'কে এনেকুৱা ব্ৰিজ পাই আহি আছোঁ এভৰিথিং ইজ হাৰ্ড if we want to achieve something very special in our life so we should be do very hard work
Look this waterfall. Oh my God. Very demand down. Finally, ahi pai galo etu waterfall. Oh my God. Bahut kostot bahut doha ahi. Mane ethe alo thanda ase. Oh yat ha bahut thanda. Oh yat mane iman gorom uthisila ahote. Kintu yat thanda lagise pura pani pesa. Pura ai. Oh my God. Look. Iman kostot koi namisu. Okay. Pura pani hoye gise. Oh my God. So finally, just look my behind. Okay. আজিলৈকে ইমান ডাঙৰ হৈছে চব ৰেডি হৈ ল'লোঁ ড্ৰোন এতিয়া ফ্লাই কৰিম ড্ৰোন ফ্লাই কৰিম চ' বৰ্তমান মই ড্ৰোন শ্বট লৈ ল'লোঁ ধুনীয়াকৈ আৰু এতিয়া যাওঁগৈ আল্টিমেট ভিউ পুৰা ঠাণ্ডা ঠাণ্ডা পানী ভাল লাগিলে আৰু বহুত সুন্দৰ চ' খুবেই ভাল লাগিলে ড্ৰোন ওৱালো তাত আৰু চিনেমেটিক ভিডিঅ' বনালোঁ ড্ৰোনখন গোটেই পাহাৰৰ চিনেমেটিকবিলাক ল'লোঁ আৰু খুবেই ভাল লাগিলে এনেকুৱা জেগাবিলাক আহিব লাগে যিমানখিনি আহোঁতে গৰম লাগিছিলে তাৰ পোৱাৰ লগে পূৰা ঠাণ্ডা লাগি গ'ল আৰু লাইফত সদায় আমি আনন্দ কৰিব লাগে আৰু মানে চাওক কিবা যদি প্ৰব্লেম আহে লাইফত প্ৰব্লেমটো লৈ আমি সদায় থাকিব নালাগে প্ৰব্লেমটো ছল্ভ কৰিব লাগে আৰু সদায় এতিয়া কিছুমান মানুহৰ জীৱনত যে পাষ্টত কিবা এটা ঘটনা হ'ল বুলি বা কিবা মানে ডিপ্ৰেশ্যনত পৰিছে কিবা ক্ষেত্ৰত সেইবিলাক লৈ সদায় ভাবি থাকে চিন্তা কৰি থাকে সেইবিলাক ভাবিব দৰকাৰ নাই লাইফটো এনজয় কৰিব লাগে চ' লাইফটো দুদিনে আছোঁ কিপ ইয়ৰ মেমৰিজ মই যেনেকৈ এতিয়া মেমৰিজবিলাক কালেক্ট কৰোঁ এতিয়া আপোনালোকে চাই আছে মোৰ পাষ্ট চাই আছে ন মই অলৰেডি ভিডিঅ' কৰি জেগাটোৰ পৰা গুচি আহিলোঁ কিন্তু আপোনালোকে এতিয়াও চাই আছে চ' ইট ইজ মাই মেমৰি আপোনালোকে মোৰ মেমৰিজবিলাক চাই আছে চ' ব'লক এতিয়া মই ঘৰত যাওঁ আজি পখিলা মোৰ তাত পৰিছে পখিলা পৰিছে উৰি যোৱা নাই হয় যদি চ' আমি বেগ হৈ গ'লোঁ ইয়াৰ পৰা এই পখিলাজি মোৰ গাতে পৰি থাকিব নেকি আজি পখিলাজি মোৰ গাতে পৰিছে কি কথা হ'ল দেখিবনি এতিয়া নেটৱৰ্ক চেটৱৰ্ক পাইছে দেই নেটৱৰ্ক চেটৱৰ্ক পোৱাই নাছিলে ফাইনেলি আহি গ'লোঁ তাৰপৰা একচুৱেলি বহুত খোজকাঢ়িব লাগে ইয়াৰ পৰা তালৈকে 500-600 মিটাৰমান হয় নেকি আৰু বহুত ভাগৰ লাগিলে একচুৱেলি যদি ৱাটাৰফল এনেকৈ জেগাত আহে ন পৰাপক্ষত হাফ পেণ্ট পিন্ধি আহিব লাগে আৰু খালি গৰমত বহুত গৰম উঠে হৈ যায় গাড়ী ইয়াত ব্লক হৈ গ'লগৈ ওলাবলৈ এইপিনে গাড়ী থৈ দিছে চ' এতিয়া ঘৰলৈ যাওঁ বহুত চিনেমেটিক শ্বট ল'লোঁ